Welcome to Hero Vlog. Aji mane ami kakhojana pahar jabalo aso notun ke mane park eta khulise. Tunke no hoy mane purani hol ami jabo homoy hoa nai. Aji jabo laisu homoy milai. Aji rubibar tar kane homoy milaiso. Sabson video tu arambho koru keneka hoy. Aloke sai jabo. Arambho korisu ke aso. Bortoman etu amar sapra kata Mukra Gaon High School balo. Sai log apnaloke. Ya ke bortoman basicinere hobaru yate. Jadi polisi itu kami high school itu amal sabra kata kali mundir tar pisot ei phale ase amal sabra kata rongali bihur monsokon Tiket kasih lalu dua jenar. Untuk kalau kami humalo itu saya jawab dia. Humay asu, kini kalau lagi apa nak kok? Eh itu, hongro kilo itu jangan jangan bahan profek profek kurang dikit. Toro, apa deh? Asyik hilang pasti. View sak na view, kini gua view. Muzah. Oh, ifale tiket cek kuri bole. Oh. Adarai ora mahajan sadara golf gori jol pore phone mari ha. Koy asu. Buriya. Ekdom moza. Kun pinnya zam, kun pinnya na zam itu ya. Ini pinnya potongnya dah. Modal lagi sih deh. Ini tuh faithful. Faithful lah. Mau ikut pulang lagi tuh. Faithful ini lah. Masa sih gitu. Aji orang manu manu main lagi mana? Manu, ahiwo time hua naik sakit ya. Santai-santai lagi. Ipa lagi jawab lagi. Ini sah, ini sah, ini sah. Kene kuah. Oh, foto tuh boleh balas sih. Hati tu udah ni. Hati foto tu lagi. Muza. Oh, hai. Ki dunia dah panas ni ada lagi semu. Amerika London tu panas ni lagi. Sai. Hoi hoi hoi. Sai. Muza. Ekdom buria. Ekdom pollution lai. Puan ni saril botol lo lo beri apa nak lagi. Hari itu sah toilet tu. Ekdom dunia. Indian oil mana? Pahai kursi ada lah. Indian oil itu terus berapa dia usi sange? Sok, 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 sok na bhai, kimoza. Eh itu sah, itu. Full. Tumoza. Eh ini file mainnya asyik tu tak? Nada nu kiri kuriya se. Mobile tu piasa ada kiri kuriya se. Kau nak apa? Oke. Santi, santi. Moza. Boria, semoga. Seeing eyes of mine, what you feel beside? I don't know. Sri Sri Hiva Mandir.
খোজকাঢ়ি ওপৰলৈ উঠিলে তো ভাগৰ লাগিছে অলপ, পাহাৰৰ উঠা অভ্যাস কেনে নাইয়ে, ওপৰত শিৱ মন্দিৰ আছে বোলে তাকে চাব গৈ আছো, গতিকে যাওঁচোন কিমান দূৰ আছে নাজানো, গৈ আছো আপোনালোকেও আহক আমাৰ পিছে পিছে চাই থাকক কি কি দেখাওক। বন্ধুসকল আমি আহি পালোঁ আৰু দেখা পাইছোঁ অকণমান মন্দিৰৰ কিবাটো দেখাই দিয়কচোন, মই গৈ আছোঁ এতিয়া, ভাল লাগিছে ঠাইটো ধুনীয়া। আৰু আজি ৰবিবাৰটো লাষ্ট বলবম আছে চাগে, এটা আজি কিবা আয়োজন কৰিব পাৰে ইয়াতে সন্ধিয়া পৰত নাজানো, চাওকচোন মন্দিৰটো কেনেকুৱা আপোনালোকে। অৱশেষত আমাৰ লক্ষ্য স্থান আহি পালোঁ আমি, আপোনালোকে চাওক এতিয়া ক'ত আহি পালোঁ আমি, একদম পাহাৰৰ ওপৰত একদম ধুনীয়া ঠাই চাগে হ'লে গছখন। বন্ধুসকল বৰ্তমান গৈ আছোঁ আমি নিজৰা চাব, নিজৰা আৰু ঝৰ্ণা একে, আমাৰ বঙাইগাঁৱত মানে ঝৰ্ণা বুলিয়ে কয় আচলতে, তাৰ কাৰণে ঝৰ্ণাই ওলায়, একচুৱেলি নিজৰা হয়। গৈ আছোঁ ইফালে, ৰাস্তাটো চাওক না, অহ মজা, এইটো মানে ৰেষ্ট হাউচ বনাইছে চাগে বহিব পৰাকৈ, মোটামুটি এই কাপেলবিলাক আহি ইয়াতে বহিব পাৰিব আৰু, ভাগৰ লাগি গ'ল, অ মজা, ঠাণ্ডা বতৰটো ঠাণ্ডা কিন্তু তামাম গৰম লাগিছে, খোজকাঢ়ি খোজকাঢ়ি পাহাৰ বগাই বগাই এতিয়া আকৌ উঠিব লাগিব ওপৰত, গৈ আছোঁ মজা। চাওক না ভিডিঅ', এনেকুৱা ঠাইত যদি কাৰোবাৰ ঘৰ থাকিল হয় কওকচোন কিমান মজা লাগিল হয়, ইমান ধুনীয়া, অ পুৰা চিঞৰ বাখৰ শুনি আছোঁ, মজা। ৰাস্তা চাওক না, ৰাস্তা চাওক, ৰাস্তা ৰাস্তা কি মজা, ও ভাই। বন্ধুসকল ঝৰ্ণাটো চাগে আমি আহি পালোঁ আৰু, ঝৰ্ণাৰ শব্দ শুনিছে চাগে আপোনালোকে, চাওক না চাওক এইপিনে আছে ঝৰ্ণাটো, একদম জংঘল ঝৰ্ণাটো যায়, ঝৰ্ণা মানে নিজৰা বাৰে বাৰে ফুলে হৈ পথাৰত গৈছে, পথাৰৰ মাজেৰে ওলাই গৈছে, ইপিনে সৰু মাইনা এটা আহিছে খোজকাঢ়ি গাড়ী, অ পুৰা গা ধুই আছে চাগে, দৌৰিব পাৰিলে দৌৰিয়ে গ'লোঁ হয়, ভাগৰ লাগিছে দৌৰিব নোৱাৰোঁ, অহ গা ধুবলৈ মন আছিল কিন্তু কাপোৰ নানিলোঁ, মজা, ভাল লাগিছে আহি। আপোনালোকে আহিব অলপ ঠাণ্ডাৰ সোৱাদ লৈ যাব কেনেকুৱা লাগে, মজা চিঞৰ বাখৰ হৈ আছে, আপোনালোকে আহি ঠাণ্ডাৰ সোৱাদ লৈ যাব। বহুত দূৰ খোজকাঢ়ি আহি পালোঁ, এইটো চাওক, এইটো আহিলোঁ দেই, এইটো মাইনাজনী ক'ত বা গৈ আছে, ভয় লাগিছে, গা ধুই আছে দেখোন, মজা মজা, আহি পালোঁ ইয়াতে কাপোৰ চাপোৰ থৈছে ধুনীয়াকৈ, ভুল ৰাস্তা দি আহিলোঁ চাগে, যাব পাৰিম, এইপিনে চাওক কেনেকুৱা মজা, এইপিনে গা ধুই আছে, বাপৰে ইমান ওপৰ উঠিছে, মানুহ ইমান অহা নাই আজি, অলপ কমাইছে,
ini upload poli kita kafe itu. Udah. Udah. Ek mana bikhek hol mana ini amar. Kalau mana bikhek kiba hol ini je. Parot. Parot. Good. Good goal. Tar lo. Ayo tu. Ikan deh location tak kiba hol. Location. Kau dek kunai. Bikhek kutuna. আপনা লগে দেখা হৈছে এটো সাংঘর হয় তা ইয়াতে উঠিলো ইমান ডাঙৰ নহয় মোটামুটি 3-4 জন মানুহৰ কাৰণে হ'ব আৰু এটো থাকাৰ কাৰণে নহয় আসলতে জাস্ট এটো মানে হল জাস্ট সো মানে এটা ভাল দেখিবৰ কাৰণে বনাইছে এটো ধুনিয়া লাগিছে এনেকা বস্তু হ'ব লাগে বৰ্তমান এনেকা বস্তু দেখা পোৱা তানে অকল লিভিলা দেখা পাও ধাবা আৰু কিবা আপনা লগৰ এনেকা পার্কে সাকে দেখা পাও আগতে পাহাৰত আছিল হাতি খেতাৰ কাৰণে কিবাৰ কাৰণে খেতি কৰাৰ কাৰণে বনাইছিল এতিয়া এইবিলাক নাই ভাল লাগিছে what you feel beside i don't know where we gonna fly like you did sometimes seen বন্ধু হল আমি ওলাই আহিলো পাৰ্কৰ পৰা এনেকে লাগিছে জাগাটো চাই কমেন্ট কৰি জনাব ব্লগ নতুন হয় আজি 14 তাৰিখ অহাকালি 15 তারিখ আপনাদের 15 তারিখে চাবো পাবো ভিডিওটো 15 আগস্ট দিনাখন আমি যাম সাপাগুড়ি সাপাগুড়ি আমি আহিম লাগিছে এতিয়া টাইম হল এয়া আমি হিমালয় হোটেলত আহিলোঁ ভাত খাব সেয়া চাওক গাহৰি মাংস লৈছোঁ এইফালে কিবা কিবি আঞ্জা দিছে তাৰপিছত এইফালে চাটনি আছে ভাজি আছে তাৰপিছত এইফালে মেষ্টা টেঙা এইফালে আৰু কিবা চাটনি আছে তাৰপিছত এইফালে পিঁয়াজ তাৰপিছত এইটো হ'ল আমাৰ মাটিমাহ খাৰ দি বনোৱা তাৰপিছত এইটো হ'ল আমাৰ পিঠাগুড়ি তেনেহ'লে আমি বন্ধুসকল আজির ভিডিও ইমানতে দা ইন্ড আপনাদের ভিডিওটি চাই কেনকা পালে কমেন্টত জানাব ভাল লাগিলে ভিডিওটি লাইক করব শেয়ার করব এখানে।